হেল্ল' দোস্ত, এই ৰাস্তাটো দেখিছানে পানী উঠিছে আজি। বতৰটো মানে অলপ ডাৱৰীয়া আজি। মানে আজি ভিডিঅ'টো বেলেগ নাই, আজি মই ঘৰৰ পৰা জি এম চি কেনেকৈ যাম সেইটোৰ ওপৰত ভিডিঅ'টো বনাইছোঁ। মানে কি, কেতিয়াবা ট্ৰেইনত যাওঁ, কেতিয়াবা বাছত যাওঁ, আজি মই বাছত যাম তাম। আৰু এইখন এখন স্কুল, আমাৰ ঘৰৰ কাষতে আছে স্কুলখন। বেছিভাগ টাইম মই ইয়াতে মানে বাছ চাছ ৰখি থাকোঁ। বাছখন মানে ইয়াতে ৰঙা কালাৰ বাছখন হয়, যিখনত মানে কি ডাইৰেক্ট মেডিকেল যাই পায়। যিয়ে নহওক মানে কি, মই ছিটটো পাইছোঁ, ভাল লাগছে। মানে বেছিভাগ টাইম ছিট নাপায়। কেতিয়াবা মানে কি, গুৱাহাটী মেডিকেল কলেজত গ'লে মই থিয় হৈ যাব লাগে বাছত, বহুত প্ৰব্লেম। মানে গুৱাহাটী মেডিকেল মানে মেডিকেল হস্পিটেল পাৰ ল'লে মানে কি বাছখন খালী হৈ যায়, আৰু মই মানে আগত দেখি নামিম না, সেইকাৰণে মানে কি মই বাছখনত বহি আছোঁ। এনেই এইখিনিতে নামে লাষ্ট ষ্টপেজ, কিন্তু মই আগত দেখি অলপ যাওঁ, এনেইতো যাবই লাগিব, খোজকাঢ়িকৈ যাওঁ, ডাইৰেক্ট বাছতে যাওঁ। আৰু বাছখনৰ পৰা নামি মানে আগত দেখি অলপ থিয় হ'ব লাগিব। এইখিনি যেতিয়া মানে আমি লিফ্টটোৰ কাৰণে ৰখি থাকিব লাগিব, কেতিয়াবা গাড়ী পায় কেতিয়াবা নাপায়, বৰ প্ৰব্লেম। কেতিয়াবা ক্লাছে মিছ হৈ যায়। এখন মানে গুৱাহাটী মেডিকেল কলেজ কেণ্টিন, আমি মানে ক্লাছ অলপমান 10 মিনিট দেরিকে আছে, সেইকাৰণে কেণ্টিনত ডাইরেক্ট আহোঁ। কিবা এটা লিফ্ট লৈ অহাৰ পিছত অলপ মানে ভাগাৰ চাগাৰ লাগে না, সেইকাৰণে অলপ কেতিয়াবা কেণ্টিনত বহোঁ, কেতিয়াবা ক্লাছত ডাইরেক্ট সোমাওঁ। আজি ক্লাছটো 10 মিনিট দেরি থাকে কাৰণে অলপ কেণ্টিনতে বহিলোঁ। আমাৰ মানে কেণ্টিনৰ পাঁচ চাইড দৃশ্য, এই চাইড তলেদি ৰাস্তা এটা আছে, আপোনাৰ দেখা পাইছে না, গম নাপাওঁ সন্ধি গাড়ী মহা, মানে সন্ধিটোৱে ৰাস্তা। বাকী এই চাইডে এইটো ক্লাছ ৰুমত আমাৰ ক্লাছ হয়, ওপৰত দেখোঁ মানে ক্লাছ হয় কেতিয়াবা, এফালে গাছ আছে, ভাল লাগে পৰিৱেশটো। এইটোৱে আমাৰ ক্লাছৰুম, আমি ইয়াতে ক্লাছ কৰোঁ। এইটো আমাৰ বোৰ্ড ইণ্টাৰ বোৰ্ড, এইবিলাক ষ্টুডেণ্ট আহি আছে, আৰু বহুত তাতে আহিব বাকী আছে, ষ্টুডেণ্ট আহিব। আপোনাৰ ঘৰ? মোৰ ঘৰ ধেমাজি। হয় নেকি? এতিয়া ক'ত থাকে? এতিয়া মই ইয়াতে ভঙাগড়। হয় নেকি? নমস্কাৰ দি দিয়া। নমস্কাৰ। ক্লাছকেইটা শেষ কৰি মানে এতিয়া আমি তলত যাম, কাৰণ মানে আমাৰ মাইক্ৰ'বায়'লজি প্ৰেক্টিকেলবিলাক তলত হ'ব, সেইকাৰণে তলতে যাওঁ আৰু ডাইৰেক্ট। মই মানে লগৰ এটাৰ লগত বাইক এটা নামি আহিলোঁ। এতিয়া নৰেনটো আহি আছে, সি মানে লিফ্ট লৈ আহি থাকিব, তাৰ পি জি লৈ, সি মানে পি জিত থাকে না, মানে মই এতিয়া তাৰ পি জিত যাম, কিবা এটা খাই মানে ডাইৰেক্ট প্ৰেক্টিকেল ৰুমত যাম। মেডিকেলত যিহেতু হ'ব, প্ৰেক্টিকেল কৰি ডাইৰেক্ট ঘৰতে যাম আৰু। খানা কেনেকুৱা লাগিলে? তো আমাৰ পি জিত আহিলে আজি, আমাৰ এছ বি এম বয়েজ হোষ্টেল, এতিয়া ধুনীয়াকৈ ভাতটো খাই দিলোঁ। এতিয়া আকৌ ভাতটো খাই দিলোঁ, এতিয়া ভাতটো খায়ো ৰেষ্ট ল'ব ন, আকৌ এতিয়া ডিউটি। বাছখন পালো, ডাইৰেক্ট ঘৰতে গুচি গ'লো। মই ভিতৰত আৰু ভিডিঅ' নকৰিলো, কাৰণ পাৰ্মিশ্যন নাথাকে না। এতিয়া মানে জাষ্ট বাছৰ পৰা আমি ঘৰৰ ফালে যাম আৰু। এতিয়া এইটো মানে বেংক এটা সৰু সুৰা বেংক, চাংখাৰিত বহুত বস্তু আছে। তো বেলেগ আকৌ নেক্সট ভিডিঅ'লৈ পাম, তাত থাকিলে বাই।